নমস্কার, মই উৎপল। হাৰিয়ানাত তৃতীয় বাৰৰ বাবে মুখ্যমন্ত্ৰীৰূপে শপত লোৱাৰ পূৰ্বে আজি সপৰিয়ালে অসমত উপস্থিত হলহি নায়ক সিং সেইনী। পুৱা কামাখ্যা মন্দিৰ দৰ্শন কৰি দলীয় নেতাকৰ্মীৰ সৈতে এক মত বিনিময় অনুষ্ঠানত ভাগ ল'বলৈ সেইনী উপস্থিত হয় অসম বিজেপিৰ মুখ্য কাৰ্যালয়ত। নায়ক সিং সেইনীৰ লগত অসমত উপস্থিত হয় হাৰিয়ানা প্ৰদেশ বিজেপিৰ সভাপতি মোহনলাল, হাৰিয়ানাৰ ৰাজ্যিক সাংগঠনিক সাধাৰণ সম্পাদক ফণীন্দ্ৰনাথ শৰ্মা আদি। এইখিনিলৈকে সকলো ঠিকেই আছিল, কিন্তু লক্ষণীয় কথাটো হ'ল এখন ৰাজ্যৰ তৃতীয় বাৰৰ বাবে শপত ল'বলৈ গৈ থকা বিজেপিৰে এজন মুখ্যমন্ত্ৰী বিজেপিৰ কাৰ্যালয়ত উপস্থিত হোৱাৰ পাছত তেওঁক লগ কৰিবলৈ বা সম্বৰ্ধনাও জনাবলৈ নগ'ল ৰাজ্যিক বিজেপিৰ সভাপতি বা ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। বিপৰীতে উপস্থিত থাকে কেৱল মন্ত্ৰী অশোক সিংঘাল আৰু গুৱাহাটীৰ মেয়ৰ। উপস্থিত নাথাকিল ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা বা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বা আন কোনো মন্ত্ৰী বিধায়ক। মন্ত্ৰী অশোক সিংঘালৰ বাহিৰে আন কোনো মন্ত্ৰী বিধায়ক বা সভাপতিটো বাদেই আনকি বাজপেয়ী ভৱনলৈ নাহিল ৰাজ্যিক বিজেপিৰ সাধাৰণ সম্পাদকক্ৰমে পল্লৱ লোচন দাস, পুলক গোহাঁই বা দীপ্লু ৰঞ্জন শৰ্মাও। লক্ষণীয়ভাৱে ফণীন্দ্ৰনাথ শৰ্মাক লগত লৈ গুৱাহাটীলৈ অহা হাৰিয়ানাৰ নৱনিৰ্বাচিত মুখ্যমন্ত্ৰী নায়ক সিং সেইনীৰ অভিনন্দন অনুষ্ঠানত গুৱাহাটীৰে থকা ক্ষমতাশালী মন্ত্ৰীসকলো নাহিল, যি কথাই ভবাই তুলিছে ৰাজ্যৰ ৰাজনৈতিক মহলক। বিপৰীতে আজি অসমলৈ অহা সেইনীয়ে কিন্তু কৃতিত্ব দিবলৈ নাপাহৰিল হাৰিয়ানাত সাংগঠনিক সম্পাদকৰূপে কাৰ্যনিৰ্বাহ কৰি থকা ফণীন্দ্ৰনাথ শৰ্মাক। অসমৰ বিজেপি নেতাকৰ্মীৰ অভিনন্দন গ্ৰহণ কৰি হাৰিয়ানাৰ নতুন মুখ্যমন্ত্ৰীজনে হাৰিয়ানাৰ সাংগঠনিক সাধাৰণ সম্পাদকৰ দায়িত্বত থকা অসমৰ বিজেপি নেতা ফণীন্দ্ৰনাথ শৰ্মাৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰে। হাৰিয়ানাত তৃতীয় বাৰৰ বাবে বিজেপিয়ে চৰকাৰ গঠন কৰাৰ ক্ষেত্ৰত অসমৰ বিজেপি নেতা ফণীন্দ্ৰনাথ শৰ্মাই আগবঢ়োৱা অৱদানৰ কথা মুকলিকৈ স্বীকাৰ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। এই সন্দৰ্ভত সেইনীয়ে কয় যে নিৰ্বাচনৰ কিছুদিন পূৰ্বে হাৰিয়ানাৰ সাংগঠনিক সাধাৰণ সম্পাদকৰ গুৰু দায়িত্ব লাভ কৰা অসমৰ ফণীন্দ্ৰনাথ শৰ্মা এগৰাকী তপস্বী কাৰ্যকৰ্তা। হাৰিয়ানাৰ বাবে দিনে নিশাই বহুত কষ্ট কৰিছে ফণী শৰ্মাই। হাৰিয়ানাৰ এইবাৰৰ বিজয়ৰ ক্ষেত্ৰত দিনে নিশাই কৰা পৰিশ্ৰমৰ বাবে ফণী শৰ্মাক বিশেষ কৃতজ্ঞতা জ্ঞাপন কৰে নায়ক সিং সেইনীয়ে। ফণীন্দ্ৰজী, কিয়কি বহুত হি আমাৰ সংগঠনকে মজবুত और तपस्वी कार्यकर्ता है, जो बड़ी मेहनत, कड़ी मेहनत करते हैं और कड़ी मेहनत का ही परिणाम है कि आज हरियाणा के अंदर कमल का फूल। উল্লেখযোগ্য কথাটো হ'ল নিৰ্বাচনৰ পূৰ্বে হাৰিয়ানাত মাৰাথন প্ৰচাৰ চলাবলৈ গৈছিল অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। হিমন্ত বিশ্ব শৰ্মাই হাৰিয়ানাত 500 টকাত চিলিণ্ডাৰ প্ৰদান, 2 লাখ চাকৰিকে ধৰি একাধিক প্ৰতিশ্ৰুতি প্ৰদান কৰি থৈ আহিছিল হাৰিয়ানাবাসীৰ সন্মুখত। কিন্তু সেইগৰাকী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজি হাৰিয়ানাৰ মুখ্যমন্ত্ৰীগৰাকী অসমত উপস্থিত হওঁতে কিয় তেওঁক সম্বৰ্ধনা জনাবলৈ নগ'ল, ই বহু প্ৰশ্নৰ উদয় কৰিছে।